ওভেন নতুনকৈ এটা মোবাইল আহিছে আৰু এইটো মোবাইল মানে বৰ্তমান আমি আনবক্সিং কৰিম আৰু দাদা আৰু মই এজন দাদা আৰু মই আনবক্সিং কৰিম। আমাৰ বিশেষকৈ আইফোন যদি ইয়াতে লয় তেতিয়াহ'লে আমাৰ ইয়াতে ডাউন পে'মেণ্টটো 0 আৰু ইণ্টাৰেষ্টটো 0 আছে ইয়াতে 24 মাহ আৰু 30 মাহ কৰিব পাৰিব। আৰু যিটো নতুন মডেল 15 promax বৰ্তমান আমাৰ তাতে এভেইলেবল ষ্টক। আইফোন 12 কিমান আহিব? আইফোন 12 অলৰেডি বন্ধ হৈ গৈছে, এতিয়া বৰ্তমান 13 আৰু 12ৰ দাম একেই আছে। আৰু আইফোনৰ যিটো 13 চিৰিজ 13তো আমি 24 মাহৰ কাৰণে EMI বৰ্তমান কৰি আছোঁ, ইয়াতে ডাউন পে'মেণ্ট দিব নালাগে, ইণ্টাৰেষ্টটো 0 আছে। A few moments later. নমস্কাৰ, আজি বহুত দিনৰ মূৰত মানে ব্লগিং এটা কৰি আছোঁ আৰু আমি যাই আছোঁ এতিয়া নলবাৰী আৰু বৰ্তমান আমি জাগা পালোঁ ৰঙিয়া আমি বৰ্তমান পাইছোঁ এতিয়া ৰঙিয়া আৰু হেলমেট মেইন মানে পুলিচৰ কাৰণে নহয় মানে কি আমাৰ নিজৰ কাৰণে তেতিয়া আৰু খেলি বালিৰ কাৰণে এই দাদাক সুধি কিনে মই ল'লোঁ লোকেশ্যনটোত এতিয়া আমি লোকেশ্যন চাই গৈ আছোঁ আৰু দোকানখন এতিয়া আমি পামে অকণমান আছে আৰু এতিয়া আমি আহি পালোঁ নলবাৰী আৰু ইফালে কৰ্ণদা কেনে মজা আৰু আমি দোকানখন পাইছোঁ আহি এইখন দোকান এই নাৰ্জু যে লিখা আছে এইখনে দোকান আৰু আমি দোকানখনৰ ভিতৰত এতিয়া যাম দাদাৰ লগত কথা পাতিম। এইখন বেনাৰ আৰু এইখন আপোনাৰ দোকান, এইখন দোকান এতিয়া আমি সোমাই যাওঁ। মোবাইল আছে নামটো কি জনাই দিব এড্ৰেছটো ধুনীয়াকৈ। আমাৰ এইখন হৈছে নিউ ইলেক্ট্ৰনিক ছাৰ্ভিচ চেণ্টাৰ, স্পেচিয়েলি মানে আমাৰ ইয়াতে আইফোনটো বেছিকৈ চেল হয়, মানে নতুনকৈ আমাৰ অথৰাইজ জিলা লগ হৈছে আৰু লগতে আমাৰ ইয়াতে ফাইনেন্স ফেচিলিটিটো বহুত হাই ছিষ্টেমত আহি গৈছে, যেনেকুৱা বাজাজ GFC গোটেইবোৰ আমাৰ ইয়াতে ফাইনেন্স উপলব্ধ। ইয়াতে যদি আমাৰ বিশেষকৈ আইফোন যদি ইয়াতে লয় তেতিয়াহ'লে আমাৰ ইয়াতে ডাউন পে'মেণ্টটো 0 আৰু ইণ্টাৰেষ্টটো 0 আছে ইয়াতে 24 মাহ আৰু 30 মাহ কৰিব পাৰিব। আৰু যিটো নতুন মডেল 15 promax বৰ্তমান আমাৰ তাতে এভেইলেবল ষ্টক। মানে ফাইনেন্সৰ গোটেইখিনি সুবিধা আছে। আইফোনটো আছে, লগতে আমাৰ এণ্ড্ৰইডো আছে, এণ্ড্ৰইডটো আগৰ পৰাই আছে, কিন্তু এতিয়া বৰ্তমান আমাৰ আইফোনটো বেছিকৈ ষ্টক ৰখা হৈছে। কিমানমান ডিষ্টেঞ্চত দিয়া হয় আমি কিমান কিলোমিটাৰ? আমি এতিয়া বৰ্তমান 100 কিলোমিটাৰ দি আছোঁ। বাকী আমাৰ ধৰক ওচৰত যিখিনি ধৰক ৰঙিয়া, পাঠশালা, বৰপেটা, হাজো, দদৰা, ধৰক বাইহাটা, এইভাগে আপটো মানে জালুকবাৰীলৈকে আমাৰ হৈ যায়, গুৱাহাটীৰ ইভাগে আৰু বাকী বৰপেটা হৈ যায় ন। যিকোনো আমি ভাল লাগিল ইয়াত আহি এতিয়া দাদাৰ মোবাইলবোৰ মোৰ লগত আছে বাবুল শৰ্মা। আপোনালোকে ল'ব পাৰে ধুনীয়াকৈ 0 একদম 0 এতিয়া চিভিল ভাল লাগিব। এইটো কিমান ধুনীয়া হয়? এইটো আইফোন 15 হয়, 15 প্লাছ এইটো আইফোন 15 প্লাছ হয় ন, 256 GB, এইটো 128 GB, 128। এইটো আইফোন কি হয়? আইফোন এইটো 11 নেকি? আইফোন এইটো 11 হয় ন? 14 promax আইফোন 14 Pro এইটো আপোনাৰ 128 GB ষ্ট'ৰেজ, তাৰপিছত এইটো আছে 256 GB। আইফোন 12 কিমান আহিব? আইফোন 12 কিমান আহিব? আইফোন 12 অলৰেডি বন্ধ হৈ গৈছে, এতিয়া বৰ্তমান 13 আৰু 12ৰ দাম একেই আছে। আৰু আইফোনৰ যিটো 13 চিৰিজ 13তো আমি 24 মাহৰ কাৰণে EMI বৰ্তমান কৰি আছোঁ, ইয়াতে ডাউন পে'মেণ্ট দিব নালাগে, ইণ্টাৰেষ্টটো 0 আছে। আপোনাৰ ইয়াত কিমান দূৰৰ পৰা এতিয়ালৈকে কাষ্টমাৰ আহিছে? আমাৰ মোটামুটি 100 কিলোমিটাৰ আপটো আমিতো মোটামুটি ধৰক মঙলদৈ, বৰপেটা, কামৰূপ, মানে এইবিলাকতো আমাৰ ডিষ্ট্ৰিক্ট মানে বহুত দূৰৰ পৰা মানুহবিলাক আহিছে, ইয়াত আহিছে দাদা দোকানত ধুনীয়াকৈ কাষ্টমাৰ লাইন লাগি আছে, চ' সম্পূৰ্ণ সুবিধা আছে, ধুনীয়াকৈ দোকানখন বনাইছে। আপোনাৰ আইফোনৰ বাদে আমাৰ ইয়াতে OnePlus পাব, IQ পাব, Redmi পাব, Realme পাব, Vivo পাব, Oppo পাব। এণ্ড্ৰইডতো আমাৰ বৰ্তমান ইণ্টাৰেষ্ট 0 কৰাই দিছোঁ আৰু ডাউন পে'মেণ্টটো 0তে আছে। আৰু পূজাত আমাৰ ধামাকা অফাৰ আহিব, য'ত আপোনালোকে ডিছকাউণ্ট পাই যাব। মিনিমামটো এণ্ড্ৰইডত 2-3,000 টকা অফাৰ আহিব। দোকানখনৰ এড্ৰেছটো কৈ দিয়ক। আমাৰতো নলবাৰী টাউনতে হয়, এইটো P.N.C ৰোড, শ্বপটোৰ নাম হৈছে নিউ ইলেক্ট্ৰনিক ছাৰ্ভিচ চেণ্টাৰ, নিয়াৰ
municipality অফিচ আৰু মোৰ মোবাইল নাম্বাৰটো হৈছে স্ক্ৰীনত দিয়া আছে মোবাইল নম্বৰটো আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু গোটেইখিনি জানিব পাৰিব দাদাৰ লগত কথা পাতিলে আৰু নলবাৰীত হৈছে এইখন দোকান আপোনাৰ আইফোনৰ পৰা এণ্ড্ৰইডলৈকে গোটেইখিনি পোৱা যাব আৰু দাদা কৈয়ে দিলে আপোনালোকৰ জিৰ' ডাউন পে'মেণ্ট আৰু জিৰ' ইণ্টাৰেষ্ট আৰু আপোনালোকৰ ইয়াতে মানে কেইমাহৰ কাৰণে হ'ব এইটো দাদা এইটো ধৰক আমাৰ 30 মাহ আছে আপটো আৰু মানে আৰু লোটো আছে আপোনাৰ 6 মাহ এবাৰ 30 মান্থ আৰু 6 মাহ আপোনাৰ দোকান এটা ৰিয়েলমি 11 নতুনকৈ এটা মোবাইল আহিছে আৰু এইটো মোবাইল মানে বৰ্তমান আমি আনবক্সিং কৰিম আৰু দাদা আৰু মই এইজন দাদা আৰু মই আনবক্সিং কৰিম দাদা আনবক্সিংটো কৰক এতিয়া আমাৰ মহন্ত দা আহি আছে মহন্ত দা আনবক্সিং কৰিব আমাৰ দাদাৰ লগত আৰু মই আছোঁ লগত দাদাৰ আৰু দাদাৰ আৰু এইবিলাক আইফোন আপোনালোকে দেখিছে ওপৰত আইফোন মানে এটা সৰু সুৰা আইফোন ল'লে অলপ ভাল লাগে দিয়কচোন আপোনালোকৰ গাৰ্লফ্ৰেণ্ডৰ লগত কথা পাতিব পাৰিব ইমান এটা ভাল লাগিব ফাইনেলি আমাৰ মোবাইলটো ওলাই গ'ল এইটো খুব ধুনীয়া মোবাইল হয় এইটো চাব পাৰে ধুনীয়া মোবাইল এইটো লুক চাওক কি ধুনীয়া ডিজাইনটো কি হয় দাদা এইটো হেৰি দিছে মানে এইটো ৰিয়েলমি 11 এটা নতুন চিৰিজ হয় মানে ইয়াৰে যিটো এইটো 8GB 256 আৰু ইয়াতে ফ্ৰণ্ট কেমেৰা আছে 108 মেগাপিক্সেল আৰু এইটোৰ দামটো ইমানে কমতে আহিছে 5G মডেল হিচাপত 15,999 টকাতে আহিছে আৰু এইটো বস্তু মই একবাৰ কেমেৰাটো দেখাই দিছোঁ 108 খুব ভাল মানে কম দামতে ভাল কেমেৰা দিছে লগতে 5Gও দিছে আপোনাৰ এইটো ফ্ৰণ্ট কেমেৰাটো দেখাই দিব $59,900 আছে iPhone 13 ইণ্ডিয়ান আপোনাদের এটা সুবিধা আছে ইয়াতে মানে কেইমাহৰ কাৰণে হ'ব এইটো দাদা এইটো ধৰক আমাৰ 30 মাহ আছে আপটো আৰু মানে আৰু লোটো আছে আপোনাৰ 6 মাহ এবাৰ 30 মান্থ আৰু 6 মাহ আপোনাৰ দোকান এটা সুবিধা আছে নেকি ধৰক মানুহ কাষ্টমাৰ এজন বহুত দূৰৰ পৰা আহে কিবা গিফ্টৰ সুবিধা কেনেকুৱা গিফ্টৰ মানে আমাৰটো যিটো জিৰ' ডাউন পে'মেণ্ট আৰু ইণ্টাৰেষ্ট যিটো জিৰ' এইটো বৰ্তমান আমাৰ ভাল অফাৰ চলি আছে আৰু আমাৰ যিটো পূজাৰ অফাৰটো মানে ডাইৰেক্ট ডিছকাউণ্ট আহিছে যিটো 2-3,000 টকা মিনিমাম 2-3,000 টকা ডিছকাউণ্ট আহিব এণ্ড্ৰইডত আকৌ আইফোনত 5,000 ডিছকাউণ্ট আকৌ আহিব মানে ক'ব গ'লে বহুত লাভ আছে পূজা বুলি বহুত বেছি অফাৰ আহিছে এটা এণ্ড্ৰইডত 3,000 টকা ডিছকাউণ্ট মানে বহুত আৰু আইফোনতো আহিব চাগে আইফোনত 5,000 আহিব কিন্তু চিভিল ভাল লাগিব আপোনাৰ এইটো কিমান ভেৰিয়েণ্ট হয় এটা আইফোন 15 হয় আইফোন 15 প্লাছ এইটো এটা আইফোন 15 প্লাছ হয় ন 256GB 128 128 এইটো আইফোন কি হয় আইফোন 11 14 Pro Max আইফোন 14 Pro এইটো আপোনাৰ 128GB ষ্ট'ৰেজ তাৰপিছত এইটো আছে 256GB আনবক্সিং